আর দেখো টুন টুন। মই হৈছো তোমালোকৰ সেবেষ্টিয়ান ককা। আজি মই তোমালোকক এটা কাহিনী কম। ইয়েই মজা, আজি আমি সাধু শুনিম। আজিৰ পৰা ঠিক 12 বছৰ আগতে মোৰ এই ঘৰটোৰ পাছফালে এটা অদ্ভুত তৰা আহি পৰিছিল। মই সেই তৰাটো চাবৰ যোৱাত আচৰিত হৈ পৰিছিলোঁ আৰু সেই কাহিনীটোৱেই আজি তোমালোকক ক'ব ওলাইছোঁ। ব'লা ককা, নহ'লে আমি সেই হাবিখনলৈকে যাওঁ। টুন টুন ৰ, ডক্টৰ ইভকো আহিব দে, আমি একেলগে তিনিও যাম। তেতিয়াহ'লে তোমাৰ নামেই টুন টুন? মই ডক্টৰ ইভা, তোমাক চাগে ককাই মোৰ কথা কৈছিল। কিন্তু ককা গ'ল ক'লৈ? ঠিক এইখিনিতে পৰিছিল সি তৰাটো। টুন টুন দেখিছানে? বাৰু ককা, তৰাটোৰ লগত আৰু কিবা আহিছিল নেকি? তৰাটোৰ লগত আহিছিল আৰু কিছুমান বেলেগ গ্ৰহৰ প্ৰাণী। তহঁতি ভয় নাখাবি, সিহঁত কিন্তু এতিয়াও ইয়াতে ক'ৰবাত আছে। কিন্তু সেই তৰাটো গ'ল ক'লৈ ককা? নহ'লে আমি সেই তৰাটোকে বিচাৰি যাওঁ। আমি এটা কাম কৰোঁ, আমি এখন যান বনাওঁ আৰু যানখনত উঠি আমি তৰাটো বিচাৰি যাওঁ। ইয়াতে বনাম আমি আমাৰ ৰকেট, নেকি কোৱা ডক্টৰ ইভা? এইটো দেখি চাওঁ। এইটো কি হ'ব বাৰু? হিচাপটো মিলি গ'ল, এবাৰ ট্ৰাই কৰি চাওঁ। ৰকেটটো বাৰু ষ্টাৰ্ট হ'বনে? এইবাৰ হৈ যাব চাগে। ৰকেট ষ্টাৰ্ট হৈ গ'ল। এনেদৰে ককা, টুন টুন আৰু ডক্টৰ ইভা আকাশলৈ উৰা মাৰিলে। আৰু তাৰ পিছত, ককা আমি আহিছোঁ, তৰাটো পালোহিয়ে, এতিয়া আমি ব'লক, আৰু কিবা কিবি বিচাৰোঁ ইয়াত। এতিয়া আচল জেগা পামহে টুন টুন, ৰ চাই থাক কি দেখা পাওঁ। এইখনেই হৈছে তৰাৰ দেশ। টুন টুন কেনেকুৱা লাগিছে? এইখনে নেকি তৰাৰ চহৰ? বাৰু আগতে গোটেইবোৰ চাই লওঁ। বা ইমান ধুনীয়া! এইটো সপোনহে আছিল মানে, ইমান যে ধুনীয়া সপোন আছিল। তৰাৰ দেশত টুন টুন, কি যে ধুনীয়া সপোন মোৰ!